মোৰ কাপোৰৰ দোকান আছে, প্লাছ ব্ৰইলাৰ দোকান আছে। এতিয়া আগত আছিলে প্ৰথম দিনাখন দিলে 6টা বজাৰ পৰা, তাৰপিছত কৰিলে 12টা বজাৰ পৰা কৰি দিলে, আৰু আজি আহোম দেওবাৰ পৰা কৰিলে 11টা বজাত। এতিয়া 11টা বজাত ৰাতিপুৱা আমি 5টাৰ পৰা দোকান খুলিব আহি 11টা বজালৈকে আমাৰ কেতিয়া বহনি নহয়, আৰু বহনি নোহোৱাকৈ বহনি হ'লেও 50 টকা দিব লাগিব হাত খোৱা, আৰু নহ'লেও দিব লাগিব। গতিকে এই অকণমান মৰি থকাতকৈ একেবাৰে মৰি যোৱাটো ভাল। চৰকাৰক কওঁ যে একেবাৰে লকডাউন দি দিয়ক, এতিয়া মানুহে হাৰাশমেণ্ট নহ'ব। 6টা বজাৰ পৰা আহি আমি 11টা বজালৈকে এটা বিকি নাই। এতিয়া মই 28 টকা ব্ৰইলাৰ আনিছোঁ, মাত্ৰ তেওঁ 2 টকা পইচা বিক্ৰী কৰিছোঁ। মই হাত খোৱা দিম নে ল'ৰাক খোৱাম নে নিজে খাম নে ঘৰ বেয়া দিম, সেয়েহে মই চৰকাৰক আহ্বান জনাওঁ যে হয় সময়টো বঢ়াই দিয়ক অলপ, আৰু নহ'লে একেবাৰে লকডাউন দি দিয়াটো মই বেছি ভাল পাওঁ। টাইমটো কম হৈ গ'লে চলিবলৈ আৰু দিগদাৰ হৈ গ'ল। আগত আছিলে 2-3 বজালৈকে তেতিয়া অলপ কিবা এটা হৈছিলে, এতিয়া দেখিব না। মোৰ কাপোৰৰ দোকান আছে, প্লাছ ব্ৰইলাৰ দোকান আছে। এতিয়া আগত আছিলে প্ৰথম দিনাখন দিলে 6টা বজাৰ পৰা, তাৰপিছত কৰিলে 12টা বজাৰ পৰা কৰি দিলে, আৰু আজি আহোম দেওবাৰ পৰা কৰিলে 11টা বজাত। এতিয়া 11টা বজাত ৰাতিপুৱা আমি 5টাৰ পৰা দোকান খুলিব আহি 11টা বজালৈকে আমাৰ কেতিয়া বহনি নহয়, আৰু বহনি নোহোৱাকৈ বহনি হ'লেও 50 টকা দিব লাগিব হাত খোৱা, আৰু নহ'লেও দিব লাগিব। গতিকে এই অকণমান মৰি থকাতকৈ একেবাৰে মৰি যোৱাটো ভাল। চৰকাৰক কওঁ যে একেবাৰে লকডাউন দি দিয়ক, এতিয়া মানুহে হাৰাশমেণ্ট নহ'ব। 6টা বজাৰ পৰা আহি আমি 11টা বজালৈকে এটা বিকি নাই। এতিয়া মই 28 টকা ব্ৰইলাৰ আনিছোঁ, মাত্ৰ তেওঁ 2 টকা পইচা বিক্ৰী কৰিছোঁ। মই হাত খোৱা দিম নে ল'ৰাক খোৱাম নে নিজে খাম নে ঘৰ বেয়া দিম, সেয়েহে মই চৰকাৰক আহ্বান জনাওঁ যে হয় সময়টো বঢ়াই দিয়ক অলপ, আৰু নহ'লে একেবাৰে লকডাউন দি দিয়াটো মই বেছি ভাল পাওঁ। টাইমটো কম হৈ গ'লে চলিবলৈ আৰু দিগদাৰ হৈ গ'ল। আগত আছিলে 2-3 বজালৈকে তেতিয়া অলপ কিবা এটা হৈছিলে, এতিয়া দেখিব না। মোৰ কাপোৰৰ দোকান আছে, প্লাছ ব্ৰইলাৰ দোকান আছে। এতিয়া আগত আছিলে প্ৰথম দিনাখন দিলে 6টা বজাৰ পৰা, তাৰপিছত কৰিলে 12টা বজাৰ পৰা কৰি দিলে, আৰু আজি আহোম দেওবাৰ পৰা কৰিলে 11টা বজাত। এতিয়া 11টা বজাত ৰাতিপুৱা আমি 5টাৰ পৰা দোকান খুলিব আহি 11টা বজালৈকে আমাৰ কেতিয়া বহনি নহয়, আৰু বহনি নোহোৱাকৈ বহনি হ'লেও 50 টকা দিব লাগিব হাত খোৱা, আৰু নহ'লেও দিব লাগিব। গতিকে এই অকণমান মৰি থকাতকৈ একেবাৰে মৰি যোৱাটো ভাল। চৰকাৰক কওঁ যে একেবাৰে লকডাউন দি দিয়ক, এতিয়া মানুহে হাৰাশমেণ্ট নহ'ব। 6টা বজাৰ পৰা আহি আমি 11টা বজালৈকে এটা বিকি নাই। এতিয়া মই 28 টকা ব্ৰইলাৰ আনিছোঁ, মাত্ৰ তেওঁ 2 টকা পইচা বিক্ৰী কৰিছোঁ। মই হাত খোৱা দিম নে ল'ৰাক খোৱাম নে নিজে খাম নে ঘৰ বেয়া দিম, সেয়েহে মই চৰকাৰক আহ্বান জনাওঁ যে হয় সময়টো বঢ়াই দিয়ক অলপ, আৰু নহ'লে একেবাৰে লকডাউন দি দিয়াটো মই বেছি ভাল পাওঁ। টাইমটো কম হৈ গ'লে চলিবলৈ আৰু দিগদাৰ হৈ গ'ল। আগত আছিলে 2-3 বজালৈকে তেতিয়া অলপ কিবা এটা হৈছিলে, এতিয়া দেখিব না।